মানকাছাৰৰ গান্ধীকতা প্ৰচাৰ কেন্দ্ৰ নামৰ ছচিয়েল মিডিয়াৰ তৰফৰ পৰা মানকাছাৰত ৰাইজৰ মাজত খাদ্য সামগ্ৰী বিতৰণ। লকডাউন চলি থকাত সামগ্ৰীৰ পৰিস্থিতিৰ কথা চিন্তা কৰি দুখীয়া ৰাইজৰ মাজত চাউল আৰু দাইল বিতৰণ কৰে। প্ৰথম পৰ্যায়ত মানকাছাৰৰ হৰকাৰপাৰা আৰু কালু দেওপানীৰ গাঁৱৰ মুচিপাৰাৰ 5 শতাধিক পৰিয়াললৈ 3 কিলোগ্ৰাম চাউল আৰু 0.5 কিলোগ্ৰামকৈ দাইল বিতৰণ কৰে। মই ছ'চিয়েল নেটৱৰ্ক গান্ধীকতা প্ৰচাৰ কেন্দ্ৰ ভাৰতৰ পৰা মোৰ সামৰ্থ্য সহকাৰে মই যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই চেষ্টা কৰি দুখীয়া নিম্ন শ্ৰেণীৰ মানুহবিলাকক 3 কেজি চাউল আৰু 0.5 কেজিকৈ দালি বিতৰণ কৰি আছোঁ। আৰু আশা ৰাখিছোঁ যে মানকাছৰ বাসীৰ বহুত উদ্যোগপতি আছে, সিহঁতে যাতে আগবাঢ়ি আহে, সিহঁতৰ দুখীয়াবিলাকক সহায় কৰিলে তেতিয়াহ'লে এই কৰোণাৰ যিটো আক্ৰান্তৰ অৱস্থাত চলি আছে, যিটো দেশৰ অৱস্থা, বহুত আগবাঢ়ি আহিব। আৰু চৰকাৰকো আবেদন জনাইছোঁ, চৰকাৰে যাতে যিমান সোনকালে পাৰে ৰিলিফৰ ব্যৱস্থাটো কৰি দিয়ে। এইটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ছাৰকো অনুৰোধ জনাইছোঁ, এখেতৰ যিমান সোনকালে পাৰে ৰিলিফৰ কাৰণে ব্যৱস্থা কৰি দিব লাগে। লগতে ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰকো জনাইছোঁ, অনুৰোধ জনালোঁ যে তেখেতেও যাতে যিমান সোনকালে পাৰে ৰিলিফবিলাক ৰিলিজ কৰি দিব লাগে সোনকালে। আৰু আমাৰ ফালৰ পৰা আমি যিমান পাৰোঁ আমি সহায় কৰি যাম ৰাইজক। ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ কাৰণে মই এইটো মোৰ গান্ধীকতা প্ৰচাৰ কেন্দ্ৰ ভাৰতৰ পৰা মই এখন কাউণ্টাৰ খুলি দিছোঁ। ইয়াৰ পৰা বহুত দুখীয়া মানুহক মই চাউল দালি প্ৰদান কৰি আছোঁ আৰু মোৰ যিমান সমৰ্থন হয় যিমান দিনলৈকে মই দিব পাৰোঁ মই দি থাকিম। আজি কেইদিনৰ পৰা, আজি তৃতীয় দিন হ'ল লকডাউনৰ, তাৰপিছতো দেখা গৈছে একাংশ লোকৰ মাজত মানে ইমান সজাগতাটো অহা নাই। ইয়াৰ ক্ষেত্ৰত, সজাগতাৰ ক্ষেত্ৰত আপুনি চৰকাৰক কিবা না? সজাগতাটো ৰাইজে নিজেই হ'ব লাগে, এইটো প্ৰশাসনৰ দোষ দি লাভ নাই। প্ৰশাসনে, মই চাইছোঁ বহুত ঠাইত প্ৰশাসনে ওপৰ জোপৰি লাঠি দি কোবাই আছে, মানুহক ৰাস্তাৰ পৰা আঁতৰাই দি আছে। এই ক্ষেত্ৰত মই এটা আবেদন জনাওঁ চৰকাৰক, চৰকাৰে যাতে ৰাইজক বুজাই কয়, এই কথাবিলাক বুজাই ক'লে নিশ্চয় ৰাইজে মানিব। আৰু ৰাইজকো দৰকাৰ আছে যে চৰকাৰক সহায় কৰা। আজি পুলিচে আমাক কিয় বুজাব? পুলিচৰ লগত আমাকে সহায় কৰিব লাগে, অথচ পুলিচক ৰাস্তাত যিবিলাক মানুহে ওলাই আছে পুলিচে ডিষ্টাৰ্ব ফিল কৰি আছে, পুলিচে সিহঁতৰ পিছত লাগি থাকিব না আপোনাৰ কামত সিহঁতে কাম কৰি যাব? সিহঁতৰ কাৰণে ডিষ্টাৰ্ব ফিল হৈ আছে। সেইকাৰণে ৰাইজকো মই সজাগতা কৰি আছোঁ যে আইনত, আইনে যিটো কৈছে সেইটো মানি চলাটো বহুত দৰকাৰ আছে। হয়, হাতশিঙিমাৰীৰ পৰা ফৰিদুল ইছলামৰ প্ৰতিবেদন, আজিৰ খবৰ।